আপোনালোকে লাষ্ট এপিছডত দেখিছিলে যে আমি নৰ্থ ছিকিম যাওঁতে গোটেই বৰষুণ অৱস্থা বেয়া, আমি গুৰুডুম্বাৰ লেক গৈ নাপালোঁ। আমি সেইদিনাখনি আমি ৰিটাৰ্ণ হ'লোঁ গেংটকলৈ আৰু আজি যাব ওলাইছোঁ আমি নাথুলা পাছলৈকে। নাথুলাৰ পাছৰ ভিতৰত যিহেতু কেমেৰা নট এলাউড, সেইকাৰণে আমি একো ভিডিঅ' কৰিব নোৱাৰিলোঁ। অলপ বাহিৰতে অলপ ভিডিঅ' কৰিলোঁ আৰু ৰাস্তাটো নাথুলা যোৱা ৰাস্তাটোত এনেকুৱাই ডাঠ বৰফ, মই তিনিবাৰ পৰিছোঁ শ্লিপ খাই খাই, আৰু কিমান মানুহ ধাপ ধুপ পৰিছে শ্লিপ খাই, কোনো অৱস্থা নাই। এইবোৰ ভিডিঅ' ৰীলত দিবৰ কাৰণে বনাইছিলোঁ, আচলতে ইউটিউবৰ কাৰণে নাছিলে, ক্ৰপ কৰি কৰি আৰু ইউটিউবত আপলোড কৰি আছোঁ। আৰু নাথুলা হৈ মাউণ্ট কেলাশ যাব পাৰি, এইটোৱে ৰাস্তা, আৰু আমাৰ অসমীয়া গামোচাখন এবাৰ তাতে ফটো উঠালোঁ। আৰু এইটো নাথুলা যোৱাৰ আগত দুটা লেক পায়, চাৰিওফালে বৰফ, কিন্তু লেকটো পানীখিনি জমা হোৱা নাই। তাৰপৰা আমি পালোহি বাবা হৰভজন সিং মন্দিৰ, আৰু ইয়াতে আমাক চবেই মানে পুলিচে ৱাৰ্ণিং দি দিছে, আমি বাবা হৰভজন সিঙৰ পৰা অতি সোনকালে আমি মানে গেটত পাবগৈ লাগে, নহ'লে ৱেডাৰ কণ্ডিশ্যন বহুত বেয়া হ'ব, স্ন'ফল বেছি হৈ আছে আৰু মানে পিছত যোৱাৰ দিগদাৰ হ'ব বুলি ক'লে। আমি যিমান পাৰোঁ সিমান সোনকালে বাবা হৰভজন সিঙৰ পৰা ওলাই আহিলোঁ। ৰাস্তাত ইমান হেভি স্ন'ফল, আমি পালোহি চংমো লেক। চংমো লেকত আমি ৰখি স্ন'ফলৰ মজাটো ল'লোঁ, ফুল্লি এনজয় কৰিলোঁ, আৰু ওচৰত এখন ৰেষ্টুৰেণ্ট আছিলে, তাতে অলপমান মেগী আৰু অলপমান গৰম পানী খালোঁ। ये दीदी का दुकान है।
পৃথিৱী দুটা নাই নাথুলাৰ পাছৰ পৰা গেংটকলৈ ঘূৰি আহোঁতে আপোনালোকেও এই দোকানবিলাকত সোমাব, ইয়াতে কিবা কিনিব, বস্তুবোৰৰ দামো সস্তা আৰু ইয়াতে খাব। মানুহবিলাক বহুত কষ্টত ইয়াতে মানে বেপাৰ কৰি আছে, ব্যৱসায় কৰি আছে, কাৰণ ছমাহ মানুহতে বৰফে থাকে আৰু বহুত তলৰ পৰা বস্তুবোৰ আনিব লাগে। চবতকেইটা ভাল কথা কওঁ, মানে কি হ'ল, আমি যদি সেইদিনাখনি তাৰ পৰা ওলাই নাহিলোঁহেঁতেন আমি এদিনৰ কাৰণে ফচিবলগীয়া হ'লহেঁতেন। 35খন গাড়ী মানে স্ন'ফলৰ পৰা ৰাস্তা গোটেই বৰফ জমা হোৱাৰ পৰা আহিব নোৱাৰিলে, সেইটো ওচৰৰ আৰ্মি কেম্পবিলাকতে মানে ৰেষ্ট ল'বলগীয়া হ'ল। এই নিউজটো আমি গেংটকত পাইছোঁ। আমি নাথুলাৰ পৰা ঘূৰি আহি পিনি গেংটকত থাকিলোঁ আৰু পিছদিনাখনে মৰ্ণিং আমি গুৱাহাটী ফালে যাত্ৰা আৰম্ভ কৰিলোঁ। এয়া গুৱাহাটীলৈ আৰু 420 কিলোমিটাৰ আছে, আমি আৰু গুৱাহাটী গৈ আছোঁ।